Prasanga syndicate. Notun Sarkar Hanmukhot Pratyahban. Attention Montri Atul Bara, Sokurakhok Broiler Gahorir syndicate Aruparat. Sarkar Ahil, Sarkar Gol. Ahom Raize Bisara Dharani, Raijor Mukhyamantri Hol, Dr. Himanta Biswa Sarma. Raijor Akha, Ebar Ahibo, Hosa Poribartan. Daito Loye Notun Sarkare, Raije Akha Kora Dharani, Arambho Korise Kamkaj. Pise, Holoni Kwanai, Ek Karbar. Heya Hol, Syndicate. সকল পৰিৱৰ্তনৰ পিছতো এটা বিশেষ চক্ৰৰ তৎপৰতাত ৰাজ্যত এতিয়াও চলি আছে সিন্ডিকেট যি সিন্ডিকেটৰ মুখ্য পৃষ্ঠপোষক স্বয়ং ৰাজ্যৰ পশুপালন বিভাগ মন কৰক এই নিৰ্দেশনালৈ ৰাজ্য চৰকাৰৰ পশুপালন বিভাগৰ আয়ুক্ত সচিব এজন শ্যাম জগন্নাথন শ্যাম জগন্নাথনে 13 এপ্ৰিল 2021 তাৰিখে দিছিল এক নিৰ্দেশনা Zinir Dekonat, Rajo Sarkare Purbote, Bondhokori Roka Bohirajor, Broiler Arugahori Amdanikorat, Onumoti Prodan Korahuse. A Nir Dekonare Osilaloi, Etia Purnogotit Solices Syndicate. Monkorok Eketa Daralog Nam, Deep Sarkar, Monuar Hussein, Aru Anwar Hussein. A Tini Dalale, Possim Bongor Poraha Potik Hontrak or Pora. 15,000 টকাকৈ সংগ্ৰহ কৰি সাগলিয়া গেটেৰে অসমত প্ৰৱেশৰ সুবিধা কৰি দিয়ে ব্ৰয়লাৰ ট্ৰাকসমূহ এই ক্ষেত্ৰত দালাল সৰটো সহায় কৰি আহিছে গোলকগঞ্জ থানাৰ আৰক্ষী বিষয়া প্ৰাণজিৎ দাস ওসি নবজিত নাথ আৰু আগমনী থানাৰ ওসি আমিনুৰ ৰহমানে সমান্তৰালভাৱে এই সুৰাং কাৰবাৰত হাত উজান দিছে ধুবুৰী পশুপালন বিভাগৰ বিষয়া কৰ্মচাৰীয়ে তথ্য অনুসৰি দালাল দীপ সরকার আনোৱাৰ আৰু মনুৱাৰ হুসেইনে আগতিয়া কৈ আৰক্ষীক জমা দিয়া নম্বৰৰ ট্ৰাকে প্ৰৱেশ কৰিব পাৰে অসমত এই তিনি দলালৰ অনুমতি অবিহনে অসমত প্ৰৱেশ কৰিব নোৱাৰে কোনো এখন ট্ৰাক হততে নিকা ভাৱমূৰ্তিৰ বুলি দাবী কৰি অহা ধুবুৰীৰ আৰক্ষী অধীক্ষক গৰাকীৰ ধৃতৰাষ্ট্ৰৰূপী ভূমিকাও পুতৌ লগা সিন্ডিকেট কাণ্ডাৰী আৰু দালালৰ ওচৰতে নটকীৰ আৰক্ষী অধীক্ষক আনহাতে বয়লার সমান্তরালভাবে এই সাগলিয়া গেটেরই পার হয়ে আছে বহিরাজ্যর গাহরি এই গাহরি সিন্ডিকেট নিয়ন্ত্রণ করে আছে কুখ্যাত দালাল মুকেশ কাঠারিয়াই পশুপালন বিভাগের তথাকথিত টহলদারি বাহিনীক ধন দি নিতো ন মাইললৈ আনি আছে গাহরি ট্রাক চিনি থওক এইজনক এইজনেই গাহরি সুর মুকেশ কাঠারিয়া মন্ত্রী অতুল বৰা ডাঙৰীয়া অসমৰ ৰাইজে আপোনাক পৰিৱৰ্তনৰ স্বাৰ্থত ভোট দিছে দ্বিতীয়বাৰৰ বাবে আপুনি পশুপালন বিভাগৰ মন্ত্ৰীৰ দায়িত্ব পাইছে গতিকে গুৰুত্ব দিয়ক ৰাইজৰ আহা প্ৰত্যাহক গুৰুত্ব দিয়ক নিজৰ অধীনত থকা বিভাগটোক অন্যথা নতুন চৰকাৰৰ আমূলত কিন্তু বিপদ আপোনাৰেই বিউ ৰিপৰ্ট প্ৰাগ নিউজ